চিৰাং জিলাৰ বিছনীৰ ডক্টৰ বি আৰ আম্বেদকাৰ সামূহিক ভৱনত দেওবাৰে অসম জাতীয় পৰিষদৰ যোগদান সমাৰোহ অনুষ্ঠিত হয়। তদুপলক্ষে অসম জাতীয় পৰিষদৰ সাংগঠনিক সম্পাদক উপেন ৰাজনাথৰ সভাপতিত্বত অনুষ্ঠিত হোৱা সভাত মুখ্য অতিথি হিচাপে উপস্থিত থাকে দলটোৰ সম্পাদক চিত্ৰৰঞ্জন বহুমতাৰী। তাৰোপৰি এজেপিৰ ৰাজ্যিক মুখপাত্ৰ অভিজিৎ কমল ভূঞা, যুটীয়া সাধাৰণ সম্পাদক নৃপেন দাস, অসম যুৱ শক্তিৰ আহ্বায়িকা বনানী প্ৰিয়া ৰাজখোৱাসহ কেন্দ্ৰীয় নেতৃবৃন্দ উক্ত সভাত অতিথি হিচাপে উপস্থিত থাকে। সভাত উপস্থিত হোৱাৰ পূৰ্বে কেন্দ্ৰীয় নেতৃবৃন্দক উদ্যোক্তা সমিতিয়ে মটৰ চাইকেলেৰে সমদল কৰি সভাস্থলীলৈ আদৰি আনে। সভাৰ অন্তত এজেপিৰ সম্পাদক চিত্ৰৰঞ্জন বহুমতাৰীয়ে বিজেপিয়ে ঘোষণা কৰি অহা 100% এটা অবান্তৰ অংক বুলি কয়। এইটো এটা পৰিসংখ্যাহে। বিজেপিয়ে নিজক শক্তিশালী দেখুৱাবলৈ এই পৰিসংখ্যাৰ অংক খেলে। সেই পৰিসংখ্যাত অসমৰ জনসাধাৰণে ভুল নকৰে বুলি সংবাদ মাধ্যমৰ সন্মুখত মন্তব্য কৰে। উক্ত সভাত BTCৰ 19 নং থৰিবাৰী পৰিষদীয় সমষ্টিৰ প্ৰাক্তন MCLA খলিলুৰ ৰহমানসহ একাংশ লোকে আনুষ্ঠানিকভাৱে অসম জাতীয় পৰিষদত যোগদান কৰে। তাৰোপৰি উক্ত সভাতেই খলিলুৰ ৰহমানক সভাপতি আৰু অলোক ৰায়ক সম্পাদক হিচাপে লৈ 60-জনীয়াকৈ অসম জাতীয় পৰিষদৰ চিৰাং জিলা সমিতিখন গঠন কৰা হয়। আনহাতে হৃদয়জিৎ দাসক সভাপতি আৰু জাহিৰুল হুছেইন শ্বেখক সম্পাদক হিচাপে লৈ অসম জাতীয় পৰিষদৰ ভাতৃ সংগঠন অসম যুৱ শক্তিৰ চিৰাং জিলা সমিতিখনো 52-জনীয়াকৈ উক্ত সভাতেই গঠন কৰা হয়। 100+ এইটোতো এটা অবান্তৰ কথা, এইটো জাষ্ট পৰিসংখ্যা যায় জনসাধাৰণৰ মাজত এটা বিভ্ৰান্তি সৃষ্টি কৰিবৰ কাৰণে, তাৰমানে তেওঁলোকে নিজকে শক্তিশালী দেখাবলৈ কাৰণে পৰিসংখ্যাৰ যিটো অংক সেই অংকটো তেওঁলোকে খেলে। গতিকে সেইটো এটা ভুলো হয় আচলতে জনসাধাৰণৰ মাজত। এতিয়া তেওঁলোকে কি BJP প্লাছ ইকুৱেল 100+, এইটো কোনো অংকৰ ফৰ্মুলা নহয়। কোনো আইনষ্টাইনে আমাক শিকোৱা নাই, কোনো আমাক চাণক্যও শিকোৱা নাই, কোনো কৌটিল্যও আমাক শিকোৱা নাই, এইটো কোনো ধৰণৰ আৰ্যভট্টও আমাক শিকোৱা নাই। গতিকে সেইটো এটা ভুল ব্যাখ্যা। আৰু BJP প্লাছ 0 = 0 হ'ব লাগে, কিন্তু BJP প্লাছ ইকুৱেল তেওঁলোকে 100+ দিছে, সেইটো কেনেকৈ সম্ভৱ? এটা অসম্ভৱ কথা, এটা অবান্তৰ কথা জনসাধাৰণৰ মাজত এটা তেওঁলোকে নিজকে জহাই ফুৰিবৰ কাৰণে, এটা বিভ্ৰান্তি সৃষ্টি কৰিবৰ কাৰণে তেওঁলোকে সেই পৰিসংখ্যাটো দি আছে। সেই পৰিসংখ্যাত অসমৰ জনসাধাৰণে কেতিয়াও ভুল নকৰে। BTD-ত আপোনালোকৰ ৰণনীতি কেনেকুৱা বা কি ধৰণৰ পৰিকল্পনা? আমি কৈছোঁ যে 126টা সমষ্টিত আমি নিৰ্বাচন খেলিবৰ কাৰণে ইতিমধ্যে আমি প্ৰস্তুতি আমি চলাই আছোঁ, আৰু সকলো আঞ্চলিক দলসকলক লৈ, বিভিন্ন আঞ্চলিক দল আছে, ইতিমধ্যে ৰাইজৰ দল আহিছে, ৰাইজৰ দলৰ কথা বতৰা চলি আছে, ASCC আছে বা BPF UPPL তেওঁলোকেও আছে, কিন্তু আমি নিশ্চিত যে অসম জাতীয় পৰিষদ দলে আমি 126টাত আমি কেনেকৈ আঞ্চলিকতাবাদৰ ভোটটো একত্ৰিত কৰি কেনেকৈ আমি আমাৰ দলৰ ফালৰ পৰা আমি মানে কেণ্ডিডেট দি এনেকৈ বিজয় সাব্যস্ত কৰিবৰ কাৰণে ৰণনীতি আমি তৈয়াৰ কৰি আছোঁ। BPFৰ লগত আপোনালোকৰ মিত্ৰতা কিমান দূৰ আগবাঢ়িছে? নাই, আমি ইতিমধ্যে কথা পতা চলি আছে, কোনো ধৰণৰ চূড়ান্ত ৰূপ পোৱা নাই। গতিকে নিশ্চিতভাৱে আমি অসম জাতীয় পৰিষদ দলে 126টা সমষ্টি আমাৰ নিজা কেণ্ডিডেট দিবলৈ কাৰণে আমি চিন্তা চৰ্চা কৰিছোঁ, আৰু যিহেতু আঞ্চলিক দলবিলাকৰ লগত একত্ৰিত হোৱাৰ কথা আছে, তেওঁলোকৰ লগত আলোচনা কৰাৰ পাছত আমি উমৈহতীয়াকৈ কেনেকৈ দিব পাৰে সেই চিন্তা চৰ্চা আগবঢ়াই যে অসমৰ বিভিন্ন জ্বলন্ত সমস্যা যেনেকৈ বানপানী হওক বা বাগ্যুখণ্ডী হওক, এই সময়ত প্ৰধানমন্ত্ৰী বা গৃহমন্ত্ৰী ডাঙৰীয়া অহা নাছিলে, এতিয়া হঠাৎ ধৰিবলৈ আহিছে, কিয় কাৰণ? নাই, এতিয়া তেওঁলোকৰ এতিয়া প্ৰলোভনৰ ৰাজনীতি কৰি আৰু ক্ষমতা প্ৰয়োগ কৰি জনসাধাৰণৰ মাজত তেওঁলোকে নিজকে শক্তিশালী দেখাবলৈ কাৰণে এতিয়া নৰেন্দ্ৰ মোদীক নমাবলগীয়া আছে, আজি অমিত শ্বাহক নমাইছে, নমাই থাকক তেওঁলোকে। ইমান কোটি কোটি টকা অপচয় কৰি মূল বিষয়বিলাকৰ পৰা তেওঁলোকে আঁতৰি গৈছে। এতিয়া লাইকা দদিয়াবাসী মানুহ এতিয়া একমাহ ধৰি সংগ্ৰাম কৰি আছে, 21 বছৰ ধৰি দীঘলীয়া সংগ্ৰাম কৰি আছে, এই সমস্যাটো সমাধান কৰিবৰ কাৰণে তেওঁলোকৰ 1 মিনিট সময় নাই। তেওঁলোকে এই সমস্যাবিলাক বানপানী গৰাখহনীয়া সমস্যাবিলাক সমাধান কৰিবলৈ কাৰণে তেওঁলোকৰ সময় নাই। 23 লাখ নিবনুৱাক চাকৰি দিম বুলি কথা ক'লে তেওঁলোকে এটাও দিব নোৱাৰিলে। মোদী ভাষণত কি আছিল 2014 চনত বা 2016 চনত কি আছিল? এইবাৰৰ নিৰ্বাচনত কোনো আকৰ্ষিত হোৱা নাই মোদীৰ ওপৰত। যোৱাবাৰ 2016 চনত তেওঁ আহোঁতে কৈছিলে 16 মে কা বাদ চব বিদেশী জানা পৰেগা কৈছিল, কিন্তু এইবাৰতো তেওঁ একো ভাষণত একো গুম কাটিয়ে নাই, অসমত আহিছে নাই মানুহে গমেই পোৱা নাই। তাৰপৰা 3 লাখ মানুহ জনসমাগম বুলি তেওঁলোকে 3টা মণ্ডপ বনালে, 3টা ভৰ্তি কৰিব নোৱাৰিলে, তাৰমানে সেইটো অৱস্থা BJPৰ। তাৰপাছত আৰু তেওঁলোকে এতিয়া পৰিসংখ্যা দি থাকে 100+ বা তেওঁলোকে জিকিব 42 লাখ কাৰ্যকৰ্তা, 28,000 সংগঠন, 2 জনকৈ পৃষ্ঠা প্ৰমুখ, তাৰ উপৰি আকৌ প্ৰলোভনৰ ওপৰত প্ৰলোভন। অসমৰ জনসাধাৰণে এইবাৰ ল'বলৈ আছে, BJPক ভোট দিবলৈ নাই। গতিকে এইটো নিশ্চিত থাকক, তেওঁলোকে সময়ে তেনেকৈ আহিব। আজি অমিত শ্বাহ আহিছে, অমিত শ্বাহে আকৌ আহি গোটেই অসমবাসীক অপমান কৰি থৈ যাব। সন্মুখত থাকিব সৰ্বানন্দ সোণোৱাল আৰু এইফালে হিমন্ত বিশ্ব শৰ্মা, তেওঁলোকে আকৌ
মানে এটা মানে তেওঁলোকৰ মানে যিটো কি কয় এইটো ক্ষমতা স্বাৰ্থত তেওঁলোকে আঁঠু ল'ব হিমন্তৰ ওচৰত অমিত শ্বাহৰ ওচৰত ৰঙা চকু দেখুৱাব ভয় খাব কাৰণ মানে তেওঁলোকৰ এটা অসুস্থ প্ৰতিযোগিতা আছে দুজনৰ মাজতে মানে কোনজন মুখ্যমন্ত্ৰী হ'ব পাৰে মুখ্যমন্ত্ৰী এজনে মুখ্যমন্ত্ৰী চকীকেইখন কেনে ধৰি ৰাখিব পাৰে এজনে আকৌ মুখ্যমন্ত্ৰী কেনেকৈ হ'ব পাৰে মই ভাবোঁ অন্ততঃ হিমন্ত বিশ্ব শৰ্মাক এদিনৰ কাৰণে মুখ্যমন্ত্ৰী বনাই চাব লাগে সৰ্বানন্দ সোণোৱালে আৰু এদিনতে গোটেই অসম জ্বলি চাৰাখাৰ হৈ যাব গতিকে নিশ্চিত থাকক এইবাৰ অসম জাতীয় পৰিষদ দলৰ নেতৃত্বৰ আঞ্চলিকতাবাদৰ চৰকাৰ হ'ব জাতীয়তাবাদৰ চৰকাৰ হ'ব যিমান অমিত শ্বাহ হওক যিমান নৰেন্দ্ৰ মোদী হওক অসমৰ জনসাধাৰণে এইবাৰ মানে আকৰ্ষিত অসমক অসমৰ জনসাধাৰণ আকৰ্ষিত কৰিব পৰা কোনো কথাই নাই তেওঁলোকৰ যোৱাবাৰ 16 মে'কে বাদ বিদেশী জানা পাৰেগা সেইটোত আকৰ্ষিত হৈছিল জাতি মাটি বেটি ৰক্ষা কৰিম বুলি সেইটোত আকৰ্ষিত হৈছিল শৰাইঘাটৰ ৰেক হেক ৰণ আকৰ্ষিত হৈছিল এইবাৰ তেওঁলোকৰ সভ্যতা যুঁজৰ কথা কোনোবা চিঙৰি চিঙৰি ঠেটু পালিলেও এইবাৰ আকৰ্ষিত হোৱা নাই নৰেন্দ্ৰ মোদী কি ভাষণ দিলে কোনো মানুহে গমেই নাপায় গতিকে এটা তেওঁলোকে শক্তি প্ৰদৰ্শন কৰিব আহিছে কিন্তু এই শক্তি প্ৰদৰ্শন কৰাৰ সময়ত তেওঁলোকে এটা বিপৰ্যয় ইতিমধ্যে হৈছে গতিকে নিশ্চিত থাকক তেওঁলোকে এইবাৰ অমিত শ্বাহ আহিলেও মোদী আহিলেও একো কাম নিদিয়ে বিশ্বনীৰ পৰা লিটন বসাকৰ ৰিপৰ্ট দৈনিক টাইম্ছ।